কি অবস্থাত আছে রাজ্যৰ সরকারি চিকিৎসালয়? বোকাখাতৰ শহীদ কমলামাৰী অসামৰিক চিকিৎসালয় দেখুৱাইছে স্বাস্থ্য খণ্ডৰ পয়ালগাৰ ৰূপ। চিকিৎসকৰ অভাৱত বন্ধ অপিডি, মাত্ৰ এজন চিকিৎসকেৰে চলিছে জৰুৰীকালীন বিভাগ। নিজৰ দেখুৱাবলৈ নহয়, মোৰ দেউতা ভৰ্তি আছে, তো মই আহিছোঁ। তো মোৰ আজি চাৰিদিন হৈছে, তো চাৰিদিন হোৱাৰ পাছতে আজি শুনিছোঁ যে বোলে ডক্টৰ নাই। জৰুৰীকালীন ডক্টৰ এজন আছে আৰু বাকী ডক্টৰ তেনেকুৱা নাই। তো কিছুমান শুনিছোঁ এতিয়া বোলে ছুটিত গৈছে, কিছুমান ট্ৰেন্সফাৰ হৈ গৈছে। তো এনেকৈ হ'লে হস্পিটেলখনতো নচলিব, কাৰণ গভৰ্ণমেণ্টৰ যিটো এখন চিকিৎসালয়, তো ইয়াতে যাতে গভৰ্ণমেণ্টে দিব লাগে ইমান হেৰি হৈ আছে, কাৰণ চবৰে অসুবিধা হৈছে আৰু ইমান মানুহ ভিৰ লাগি আছে। তো এই মানুহবিলাকে এতিয়া চবৰ বেমাৰ আজাৰ হৈছে। বেমাৰ আজাৰ হ'লে ডক্টৰ থাকিলে মানুহৰ বেমাৰ আজাৰ দূৰ হ'ব, যদি ডক্টৰ নাথাকে তো বেমাৰ আজাৰ কেতিয়াও দূৰ নহয়। এয়াই ৰাজ্যৰ চৰকাৰী স্বাস্থ্যখণ্ডৰ সাম্প্ৰতিক অৱস্থা। বোকাখাত মহকুমাৰ একমাত্ৰ চৰকাৰী চিকিৎসালয় শ্বহীদ কমলামাৰী অসামৰিক চিকিৎসালয়ৰ স্বৰূপ এয়া। চিকিৎসাৰ বাবে আহি ঘণ্টা ঘণ্টা ধৰি এইদৰে পৰ দিবলগীয়া হয় ৰোগীয়ে। প্ৰকাণ্ড অট্টালিকাৰে সৈতে বাহিৰৰ পৰা দেখাত অতি সুন্দৰ এখন চিকিৎসালয়, কিন্তু চিকিৎসালয়খনত কি কি সেৱা উপলব্ধ? এই প্ৰশ্নৰ উত্তৰহে যথেষ্ট শোচনীয়। এই চিকিৎসালয়খনত নাই কোনো মেডিচিনৰ চিকিৎসক, পৰ্যাপ্ত ঔষধৰো অভাৱ এই চিকিৎসালয়খনত। আনহাতে আওপুৰণি আল্ট্ৰাচাউণ্ড মেচিনটো প্ৰায় হৈ থাকে বিকল। টিকেট ল'বলৈ আহিলোঁ, ডক্টৰ কৈছে যে টিকেট এতিয়া নিদিওঁ, পাছত বোলে ডক্টৰ নাই, ডক্টৰ আহিলে টিকেট দিম। ডক্টৰ কেতিয়া আহিব? দুই ঘণ্টা হৈ গ'ল, 9টাত আহিছোঁ, এতিয়া 11টা বাজিলে। এই যে এজন ডক্টৰ আছে, এজন ডক্টৰে চাই আছে, বাকী নাই। ইয়াত টিকেট দিলে তাত দেখুৱাম, পেচেণ্ট এফালে ৰৈ আছে, এনেকুৱা হ'লেতো মৰিবহে মানুহ ইয়াত। পৰ্যাপ্ত চিকিৎসকৰ অভাৱৰ বাবে সময়মতে প্ৰসূতিৰ অস্ত্ৰোপচাৰো নহয় চিকিৎসালয়খনত। দন্ত আৰু অস্থিৰোগ বিশেষজ্ঞ চিকিৎসকো সপ্তাহত মাত্ৰ দুদিনহে আহে চিকিৎসালয়লৈ। পৰ্যাপ্ত চিকিৎসক আৰু সু সুবিধাৰ অভাৱৰ বাবেই যিকোনো ৰোগীক প্ৰাৰম্ভিক চিকিৎসা কৰিয়েই আন চিকিৎসালয়লৈ কৰিবলগীয়া হয় স্থানান্তৰ। কিন্তু প্ৰশ্ন হয়, ৰাইজৰ এই দুৰ্দশাৰ প্ৰতি কেতিয়া চকু পৰিব বিভাগীয় কৰ্তৃপক্ষৰ? কেতিয়া এইসকল লোকে লাভ কৰিব উন্নত স্বাস্থ্যসেৱা? বোকাখাতৰ পৰা ৰাজীৱ বৰাৰ ৰিপৰ্ট, ND24. আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।